Hello everyone, Suku's Kitchen or another video le apnalo khokulo ke swagatam janaisu. Moi aji chocolate cake or recipe eta loi aisu bohote hohoske banaisu aru sobe banabo porake moi banaisu. Sab kiman kumol hoise aru spongy hoise. Epis moi e kati pelai dekhaisu. Kiman dhuniya ke fuli goise aru soft hoise. আৰু খাবলৈ যে বহুত টেষ্টি হৈছে এই চকলেট কেকৰ ৰেচিপিটো মই কেনে ধৰণেনো সহজকে বনালো দেৰি নকৰি ভিডিঅটোৰ মাজলে যাও বলক প্ৰথমতে মই বাউল এটাতে চাৰিটা ডিম মই ভাঙি লৈছো আগতিয়াকে এতিয়া ডিম চাৰিটা ভালদৰে ফেটি লব লাগিব ডিম যিমানে ভালদৰে ফেটিব সিমানে কেকটো সফট হ'ব হেতু কাৰণে ভালদৰে ফেটি লব লাগিব এতিয়া মই এ ফেটি আছো ডিমখিনি ফেটি থাকোঁতে Color to change হৈ যাব তেতিয়া গম পাব যে ডিমখিনি ফেটা হৈ গৈছে ইয়াতে মই গুড়া চেনি ডিম গুড়া চেনি চেনিখিনি মই প্ৰথমতে মিক্সিত গুড়ি কৰি লৈছো তাৰ পিছতে চেনিখিনি ইয়া গুড়ি কৰি লৈছো কাপতে এ চেনি মই যিটো কাপত দিছো হেতু কাপৰ জুখতে মই সবখিনি বস্তুৱে ডিম এতিয়া চেনিখিনি দিয়াৰ পিছতে ভালদৰে আকৌ এবাৰ লৰাই লব লাগিব ইয়াতে মই রিফাইন্ড অয়েল দি দিম সিম কাপৰ হৈতে আধা কাপ মই রিফাইন্ড অয়েল দিছো এতিয়া তেল দিম আৰু চেনিখিনি ভালদৰে মিক্স কৰিব লাগিব মই এখিনি ভালদৰে 5 মিনিট মান সময় মিক্স কৰি লও ডিমখিনি ফেটি লোৱা 5 মিনিট হৈ গৈছে ডিমৰ কালৰটো এ চেঞ্জ হৈ গৈছে এতিয়া মই ইয়াতে শুকান বস্তুখিনি দি দিম সালনিখন দি দিওঁতে লাগি গৈছে হেতু কাৰণে মই হাতৰে ধৰি আছো সেম কাপৰ হতি মই 2 কাপ ময়দা দিম 1 কাপ লৈ লছো আৰু 1 কাপ দি দিম এই আধা ঢালি লৈ পেলাই মই চালি লম প্ৰথমতে সদায় মই শুকান বস্তুখিনি দিলে চালি লব লাগে তেতিয়া ভাল হয় আৰু এখিনিও ঢালি দিছো এতিয়া এখিনি কাপ এটাতে মই ৰখাই লৈছো দুচামুচ মই ডাঙৰ চামুচৰে কোকো পাউডাৰ দিছো এক চামুচ দিলো আৰু এক চামুচ দি দিছো কোকো পাউডাৰখিনি দিয়াৰ পিছত সেম চামুচৰ হৈতে মই এক চামুচ বেকিং পাউডাৰ দিছো একে ফুলকে দিয়া নাই এচামুচকে দিছো আৰু সোৱাদ অনুসৰি নিমখ দিছো নিমখটো মিঠা লগত দিলে তেতিয়া টেষ্টটো ভাল হয় আৰু এই 5 টকা দামৰ মই আমুল গাখীৰ পেকেট ঢালি দিছো গুড়া গাখীৰটো দিলে কেকৰ টেষ্টটো অকমান বেছি ভাল হয় হেতু কাৰণে মই গুড়া গাখীৰটো দিছো এতিয়া গোটেই বস্তুখিনি ভালদৰে মিক্স কৰিব লাগিব আস্তে আস্তে মই এ মিক্স কৰি আছো এতিয়া এ লুটে মই ঘুরাই ঘুরাই এ মিক্স কৰি আছো বেটাৰটো ভালদৰে মিক্স কৰা হৈ গৈছে অকণমান ডাঠ হৈছে ইয়াতে মই গাখীৰ দি দিম প্ৰথমতে এক চামুচমান গাখীৰ দি দিম একেবাৰে পটককে ঢালি দিব নালাগে নহলে বেছি ঢিলা হৈ যাব পাৰে এতিয়া এক চামুচমান গাখীৰ দি পেলাই আকৌ মিক্স কৰি দিছো আৰু অলপ গাখীৰ দিব লাগিব অলপ টান হৈ আছে বেটাৰটো আৰু এক চামুচমান গাখীৰ মই দি দিম আৰু চামুচ গাখীৰ দি দিছো টোটেল মই 2 চামুচ গাখীৰ দিয়া হৈ গৈছে আৰু ইয়াতকৈ আৰু বেছি দিব নালাগে এতিয়া এখিনি ভালদৰে মিক্স কৰিব লাগিব বেটাৰটো থিকনেছটো কিমানটো জোখত হৈছে মই দেখাই দিম এতিয়া এই বেটাৰৰ থিকনেছটো চাওক এই ৰিবনৰ দৰে পৰিব লাগিব এনেকুৱা হ'ব লাগিব থিকনেছটো এতিয়া এখিনি মিক্স কৰা হৈ গ'ল ইয়াতে মই এসেন্স দিম ভেনিলা এসেন্স দিছোঁ আধা চামুচমান দিছোঁ এইখন চামুচেৰে সৰু চামুচেৰে আধা চামুচ দিছোঁ ইয়াৰ লগতে মই ভিনেগাৰ দিছোঁ সেই চেম সৰু চামুচখনেৰে আধা এক চামুচ দিছোঁ
এতিয়া এখিনি আকৌ মিক্স কৰি দিব লাগিব ভালদৰে। এতিয়া গোটেইখিনি বস্তু ভালদৰে মিক্স কৰা হৈ গৈছে। এতিয়া ইয়াতে মই লাষ্টত ইনো এপেকেট দিম। মই কোকো কোলা ফ্লেভাৰৰ ইনো দিছোঁ, লেমন ফ্লেভাৰৰ ইনো দিলে ভাল হয়। ইয়াতে এক চামুচমান আকৌ গাখীৰ দি দিছোঁ, এক চামুচ নহয় আধা চামুচমান হ'ব, দি পেলাই আকৌ মিক্স কৰি দিছোঁ। আপোনালোকে লেমন ফ্লেভাৰটো হ'লে বেছি ভাল হয়, সেইটো পাৰিলে সেইটো দিব। মোৰ ওচৰত নাছিলে কাৰণে মই এই কোকো কোলা ফ্লেভাৰটোকে দি দিছোঁ। এতিয়া এইখিনি মিক্স কৰা হৈ গৈছে। এতিয়া মই কেক টিনটো ৰেডি কৰি লওঁ। এতিয়া এই চাওক কি ধুনীয়াকৈ ৰিবনৰ দৰে পৰিছে, এই এনেকুৱা থিকনেছটো হ'ব লাগে। কেক টিনটো প্ৰথমতে মই ৰেডি কৰি ল'ম। ইয়াতে মই আজি বাটাৰ পেপাৰ নিদিওঁ, ৰিফাইণ্ড অইল দিম আৰু ময়দা ছটিয়াই দিম। বাটাৰ পেপাৰটো সকলো সময়তে সকলো ঘৰতে নাথাকে, আৰু বাটাৰ পেপাৰ বদলি লিখালেখি কাগজটো দিব পাৰিব। এতিয়া মই কাগজটো দিয়া নাই, খালি মই ময়দা ডাষ্টিং কৰি পেলাই দিম। এতিয়া প্ৰথমতে মই এই ৰিফাইণ্ড সানি লৈছোঁ, ভালদৰে ৰিফাইণ্ড সানি ল'ব লাগিব, আৰু তাৰপিছতে ময়দা দি দিম ছটিয়াই। এই সানা হৈ গৈছে। ইয়াতে মই 2 চামুচ ময়দা দি দিছোঁ। ময়দাখিনি দি লৈ পেলাই ভালদৰে ঘূৰাই ঘূৰাই জোকাৰি জোকাৰি গোটেই কিনাৰে চিনাৰে লগাই দিব লাগিব, কিনাৰটো লগাই দিব লাগিব, তেতিয়া কেকটো লাগি নধৰিব। এতিয়া যিখিনি এক্সট্ৰা ময়দা থাকে সেইখিনি উলিয়াই পেলাব লাগিব। এনেকৈ মই ঘূৰাই ঘূৰাই দিছোঁ, আৰু যিখিনি এক্সট্ৰা হয় সেইখিনি জোকাৰি পেলাই পেলাই দিব লাগিব। এইখিনি পেলাই দিছোঁ। কেক টিনটো এতিয়া ৰেডি হৈ গ'ল, বেটাৰটো ঢালি দিম। এতিয়া বেটাৰখিনি ঢালি দিছোঁ। এনেকৈ পৰিলে ৰিবনৰ দৰে এয়া পৰিব লাগিব, তেতিয়া ভাল হয়। ওপৰৰ পৰা ঢালিব লাগে সদায় বেটাৰটো ঢালিলে। এতিয়া গোটেইখিনি মই ঢালি দিছোঁ। বেটাৰখিনি ঢালা হৈ গৈছে। এতিয়া এনেকৈ ঠেকাৰি দিব লাগিব 3 বাৰমান। ঠেকাৰি দিয়াৰ পিছত টুথপিক বা শলা এডাল লৈ পেলাই এনেকৈ ঘূৰাই দিব লাগে, তাৰ ভিতৰত থকা হাৱাটো তেতিয়া ওলাই গুচি যায় বাবলছবিলাক। এতিয়া এই ঘূৰাই ঘূৰাই দিছোঁ মই টুথপিকডালৰ সৈতে, শলাডালৰ সৈতে। এতিয়া এইখিনি পূৰা ৰেডি, এতিয়া বেক কৰিব লাগে। মই আগতীয়াকৈ গেছত এটা চচ পাতি ৰাখিছিলোঁ। চচটোৰ ভিতৰত মই নিমখ দিছোঁ, এইখিনি নিমখ মই আগতেও কেইবাবাৰো ইউজ কৰিছোঁ, আৰু লগতে ষ্টেণ্ড এডালো দিছোঁ। এতিয়া 10 মিনিট প্ৰিহিট কৰিবৰ কাৰণে ৰাখি দিছিলোঁ। এতিয়া কেক টিনটো মই বহাই দিছোঁ, বহাই দি পেলাই ঢাকন লগাই দিম। 35 মিনিট বা 40 মিনিটৰ কাৰণে বেক কৰিব দিম। এতিয়া চচটোত মই ঢাকন লগাই দিলোঁ, 35 মিনিটৰ পিছত চাম। কেকটো বহাই দিয়া 40 মিনিট হৈ গ'ল, মোৰ কেকটো 40 মিনিট লাগিলে। এয়া চাওক কি সুন্দৰকৈ ফুলি গৈছে। এতিয়া টুথপিক এডাল দি মই চাম, চেক কৰি হৈছেনে নাই। এতিয়া চাওক এয়া একদম পূৰা শুকানকৈ আহিছে, ইয়াত লাগি আহিলে জানিব আৰু অকণমান বাকী আছে। এতিয়া মোৰ ধুনীয়াকৈ হৈ গৈছে, নমাই পেলাই ঠাণ্ডা হ'ব দিম। কেকটো ভালদৰে ঠাণ্ডা হৈ গৈছে। এতিয়া মোল্ড আউট কৰি পেলাই দেখাই আছোঁ। এতিয়া ডিছ এখন ওপৰত দিম, এনেকৈ ওপৰত দিব লাগিব, দি পেলাই লুটিয়াই দিব লাগে। লুটিয়াই দি পেলাই ওপৰত ঠেকেৰিয়াই দিব লাগিব, তেতিয়া লাগি থাকিলে এৰাই যাব। এতিয়া কেক টিনটো দাঙি দিছোঁ, চাওক কিমান ধুনীয়াকৈ ফুলি গৈছে। আৰু ভিতৰখন যে এই কেক টিনৰ ভিতৰখন একেবাৰে পুৰি যোৱা নাই কিনাৰত, এইবিলাক এই ময়দাখিনি লাগি ধৰিছে। আৰু কেকটো চাওকচোন কিমান ছফ্ট হৈছে আৰু ফুলি গৈছে ভালদৰে। আৰু ওপৰখন যে একেবাৰে পুৰি যোৱা নাই, কিমান ধুনীয়া হৈছে। বাটাৰ পেপাৰ নোহোৱাকৈও ভালদৰে কেক দিব পাৰে,
ময়দা ডাস্টিং কৰি এতিয়া মই এপিচ কাটি পেলাই দেখাই আছোঁ। কেকটো কেনেকুৱা হৈছে ভিতৰখন কাটি পেলাই দেখাই আছোঁ চাওক। কাটোতে গম পাইছে কিমান কোমল হৈছে। এই এনেধৰণে চকলেট কেক ঘৰতে বনাই খাব পাৰিব। চকলেট কেক কি অন্য কেকো ঘৰতে সহজকৈ বনাই খাব পাৰিব। চাওক কিমান কোমল হৈছে, ছফ্ট হৈছে, পুৰা ছফ্ট স্পঞ্জি হৈছে। এই চকলেট কেকৰ ৰেচিপিটো কেনেকুৱা হৈছে কমেণ্ট কৰি জনাবচোন। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব। পুনৰ নতুন এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পাম। আজিলৈ বাই বাই।